নমস্কাৰ ভিউয়ার্স, নতুন এটা ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছো। আপোনালোকে নিশ্চয় কেতিয়াবা মন কৰিছে যে আপোনালোকে যদিহে কান মাষ্টাৰত ভিডিঅ' বনাইছে মোবাইলত, কান মাষ্টাৰ এপত যদিহে ভিডিঅ' বনাইছে, তেনেহ'লে ওপৰৰ এই বস্তুটোৱে আপোনালোকক নিশ্চয় অসুবিধা কৰি থাকে। আৰু আজি মই আপোনালোকক দেখুৱাম এই বস্তুটো কেনেকৈ নাইকিয়া কৰিব, মেড উইথ কান মাষ্টাৰ যিটো লগ' আহে সেই বস্তুটো কেনেকৈ নাইকিয়া কৰিব সেইটো মই আপোনালোকক দেখুৱাম। আপোনালোকে ভিডিঅ'টো চাই থাকক। আৰু যদিহে আপোনালোকে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটোলৈ গৈ অল নটিফিকেশ্যন অন কৰি থৈ দিয়ক, কি ঠিক আপোনাৰ ভাল লগা ভিডিঅ' আহিও যাব পাৰে ইয়াতে। আপোনাৰ যদি তেনেকৈ মেড উইথ কান মাষ্টাৰ বুলি আহে তেনেহ'লে আপুনি নিশ্চয় প্লে ষ্টৰৰ পৰা কান মাষ্টাৰ ফ্ৰী ভাৰ্চনটো ডাউনলোড কৰিছে, আৰু ফ্ৰী ভাৰ্চনটোৱে সকলোৱে ডাউনলোড কৰে, ময়ো কৰিছিলোঁ। আৰু যদি আপোনাক এইটো মেড উইথ কান মাষ্টাৰটো নালাগে তেনেহ'লে আপুনি সেইটো ফ্ৰী ভাৰ্চনটো নহয়, আপুনি ফুল ভাৰ্চনটো ডাউনলোড কৰিব লাগিব, আৰু ফুল ভাৰ্চনটো কাৰণে আপোনালোকে পে'মেণ্ট কৰিব লাগে। কিন্তু মই আজি আপোনালোকক দেখুৱাম এই ফ্ৰী ভাৰ্চনটো নহয়, ফুল ভাৰ্চনটো কেনেকৈ ডাউনলোড কৰিব পাৰিব। তাৰ কাৰণে আপুনি কি কৰিব লাগিব, গুগলত, গুগল ক্ৰমত যিটো থাকে আপোনালোকে তাতে গৈ পিনে আপুনি কাইন মাষ্টাৰ এপিকে মুড এনেকৈ আপুনি চাৰ্চ কৰিব। ইয়াতে বহুত ৱেবছাইট দেখুৱাই দিব আপোনাক, যি নেকি কাইন মাষ্টাৰ এপিকে মানে মুড এপিকে মানে কিছুমান ডেভেলপাৰে কাইন মাষ্টাৰ এপটোকে মডিফাই কৰি ফ্ৰী হিচাপে এৰি দিয়ে আপোনালোকক, সেইটোত আপোনালোকৰ লগটো নাহে, মানে নেটত কাইন মাষ্টাৰ অপশ্যনটো নাহে। মই আপোনালোকক আজি দেখুৱাম, ধৰক বহুত এনেকুৱা ৱেবছাইট আছে, কিন্তু আপোনালোকে এই বস্তুটো কিন্তু নিজৰ ৰিস্কতহে ডাউনলোড কৰিব, মোৰ কথা শুনি আপোনালোকে ডাউনলোড নকৰিব, নহ'লে পিছত আপুনি মোকে কমপ্লেইন কৰিব যে আপুনি দিয়া লিংকটোৰ পৰা ডাউনলোড কৰিলোঁ আৰু সেইটো কাম নিদিলে, মোৰ ফোনটো হেং হৈ গ'ল, কিবা হৈ গ'ল, এনেকৈ বহুত আপোনালোকে মোক কমপ্লেইন কৰিব। গতিকে আপুনি নিজে চাই নিজৰ ৰিস্কত এটা ৱেবছাইটৰ পৰা ডাউনলোড কৰি ল'ব, ইয়াতে বহুত লিংক আহিব আপোনালোকৰ। মই সাধাৰণতে এইটোৰ পৰা কৰোঁ, rexdl.com এইটোৰ পৰা মই কৰোঁ, গতিকে সেইটোৰ পৰা মই আপোনালোকক কৰি দেখুৱাম। তাতে ক্লিক কৰিছোঁ, এইটো ৱেবছাইটৰ লিংকটো মই ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে চাই ল'ব rexdl.com। তাৰপিছত আপোনালোকে যাওক তলৰ ফালে, আপোনালোকক দেখুৱাব ডাউনলোড অপশ্যনটো ক'ত ডাউনলোড কৰিব পাৰি, ইয়াতে গ' টু ডাউনলোড পেজ বুলি দিলোঁ মই, সেইটো ক্লিক কৰাৰ পিছত আপোনালোকক এনেকুৱা দেখুৱাব, এইকেইটা লিংক দেখুৱাব, ডাউনলোড লিংককেইটা আপোনালোকে যিকোনো এটা চাই ল'ব আপোনালোকৰ কোনটো লাগে। মই আপোনালোকক ডাউনলোড কৰি দেখুৱাম এইটো ডাউনলোড এপিকে ফাইল আনলক, এইটো ক্লিক কৰিছোঁ মই। ক্লিক কৰাৰ লগে লগে কিন্তু এটা মানে টেব, এটা বেলেগ টেব এটা খোল খাব, এইবিলাক আপুনি ক্লিক নকৰিব, একো বেলেগ বেলেগ ৱেবছাইটলৈকে ইহঁতে ৰিডাইৰেক্ট কৰি থাকে, গতিকে এইটো টেব মই ক্লজ কৰি দিছোঁ, যিটো আমাৰ আগৰ টেব আছিল সেইটোতে থাকক। তাৰপিছত এনেকৈ আপোনালোকক ডাউনলোড অপশ্যনটোত দেখুৱাব, দিছ টাইপ অফ এ ফাইল কেন হাৰ্ম ইয়ৰ ডিভাইচ, ডু ইউ ৱান টু কিপ কাইন মাষ্টাৰ প্ৰ' এনেকৈ ডট এপিকে এনিৱে, তাৰমানে ৱাৰ্ণিংটো দিছে আপোনালোকক হাৰ্ম কৰিব পাৰে, কাৰণ এইটো থাৰ্ড পাৰ্টি ছফ্টৱেৰ হৈ গ'ল। কিন্তু মই এইটো আপোনালোকে নিজৰ ৰিস্কত যদি আপোনালোকে ডাউনলোড কৰি লওক, মই অ'কে কৰিছোঁ, এইটো ডাউনলোড হ'ব, ডাউনলোড হৈ আছে 17.17 MB। ডাউনলোড কৰি আপোনালোকে, ডাউনলোড হোৱাৰ পিছত আপোনালোকে এইটো ফাইল আপোনালোকে ইনষ্টল কৰি ল'ব, আৰু যদিহে আপোনালোকৰ আগৰ ইনষ্টল হৈ আছিল কাইন মাষ্টাৰ সেই আগৰটো আপোনালোকে আনইনষ্টল কৰি দিব। আনইনষ্টল কৰিলেও কিন্তু আপোনালোকৰ যিখিনি ছেভড হৈ থকা প্ৰজেক্ট বা তেনেকুৱা কিবা থাকে সেইখিনি থাকি যাব আপোনালোকৰ, সেইখিনিৰ কাৰণে আপোনালোকে চিন্তা নকৰিব। আৰু যদিহে আপোনালোকৰ কিবা অসুবিধা হয় তেনেহ'লে মোক কমেণ্টত জনাব। ধন্যবাদ ভিউয়াৰ্ছ ভিডিঅ'টো চোৱাৰ কাৰণে, আৰু ভিডিঅ'টো চাই যদি আপুনি কিবা শিকিব পাৰিছোঁ বুলি ভাবিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰক, শ্বেয়াৰ কৰক, আৰু কমেণ্টত আপোনালোকে জনাওক আপোনালোকে এইটো কৰিছেনে নাই। আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই এতিয়াও ছাবস্ক্ৰাইব কৰি থৈ দিয়ক। ধন্যবাদ, জয় আই অসম।